বিগত বৰ্ষৰ দৰে এই বছৰো সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত এক বিশেষ পদক্ষেপ। 2019 আৰু 20 বৰ্ষৰ দিল্লী বিশ্ববিদ্যালয়ৰ স্নাতক পৰ্যায়ৰ নামভৰ্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব। তাৰ বাবে দিল্লীৰ অসমৰ ছাত্ৰ ছাত্ৰীৰ সংগঠন সদৌ অসমীয়া ছাত্ৰ সন্থাই আৰম্ভ কৰিলে নামভৰ্তি সহায়ক কেন্দ্ৰ। গুৱাহাটীস্থিত শ্বহীদ ন্যাসত 31 মে'ৰ পৰা 3 জুনলৈ অনুষ্ঠিত হ'ব এই সহায়ক কেন্দ্ৰ। কেৱল গুৱাহাটীতেই নহয়, 6 জুনত গোলাঘাট DR কলেজ, 7 জুনত যোৰহাট অভিজ্ঞান একাডেমী, 8 জুনত শিৱসাগৰ আছুৰ কাৰ্যালয়, 9 আৰু 10 জুনত ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আগ্ৰহী ছাত্ৰ ছাত্ৰীসকলে পৰামৰ্শ গ্ৰহণ কৰিব পাৰিব। পুৱা 10 বজাৰ পৰা 4 বজালৈকে সহায়ক কেন্দ্ৰ খোলা থাকিব। সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ উদ্যোগত বিগত বৰ্ষৰ দৰে এইবাৰো সদৌ অসমীয়া ছাত্ৰ সন্থা নতুন দিল্লীয়ে এডমিশ্যন হেল্প ডেস্ক প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু দিল্লী ইউনিভাৰ্চিটিৰ যিখিনি ল'ৰা ছোৱালী আমাৰ অসমৰ পৰা যাব তেওঁলোকৰ সহযোগৰ কাৰণে আমি সদায় আছোঁ আৰু এই প্ৰক্ৰিয়াটো যোৱাকালিৰ পৰা আৰম্ভ হৈছে। 30 তাৰিখৰ পৰা ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ আৰম্ভ হৈছে। দিল্লী ইউনিভাৰ্চিটিৰ যিটো ৱেবছাইট আছে তাতে তেওঁলোকে ৰেজিষ্টাৰ কৰিব পাৰিব আৰু আমি এক্সপেক্ট কৰি আছোঁ আফটাৰ 20 জুন ফাৰ্ষ্ট কাটকখন ৰিলিজ হ'ব আৰু সেইখিনি সংক্ৰান্তত যিকোনো ধৰণৰ ল'ৰা ছোৱালীখিনি যদি সহায় সুবিধা লাগে আমি 31 তাৰিখৰ পৰা 3 তাৰিখলৈকে শ্বহীদ ন্যাস ভৱন উজান বজাৰত আমি আছোঁ আৰু ইয়াৰ উপৰিও 6 তাৰিখে গোলাঘাট, 7 তাৰিখে যোৰহাট, 8 তাৰিখে শিৱসাগৰ আৰু 9-10 তাৰিখে আমি ডিব্ৰুগড় ইউনিভাৰ্চিটিত থাকিম। সদৌ অসমীয়া ছাত্ৰ সংস্থা নতুন দিল্লীৰ সকলো সদস্যক তাতে লগ পাব আৰু লগতে আমি ফোন যোগেও সকলোখিনিকে সহায় কৰিম আৰু ইয়াৰ উপৰিও আমি অসম ভৱন দিল্লীত 16 জুনৰ পৰা আমাৰ সকলোখিনি সদস্যক তাতে পাব। উল্লেখযোগ্য যে কিছু কাৰিকৰী অসুবিধাৰ বাবে কিছু পলম হৈছে এইবাৰ নামভৰ্তি প্ৰক্ৰিয়া, কিন্তু প্ৰত্যেক বৰ্ষতে গ্ৰহণ কৰা এই পদক্ষেপে ছাত্ৰ ছাত্ৰীসকলৰ নামভৰ্তি প্ৰক্ৰিয়াৰ ক্ষেত্ৰত যথেষ্ট সহায়ক হ'ব বুলি আশাবাদী সকলো। ব্যুৰ' ৰিপৰ্ট, টাইম 8।